News Nor Batroi Loi, Sagatam Janai Studiot Moi Mukhibur Sen, Sahok Azir Batroi Kiase. Athais May Para, Tris Meloi, Homogra de Hote, Huinor Pra, Pasbosor Hihu, Podan Koriba Pals Polio, Zurator Holmora, Postoti Hava Hompono, News Nor Ek Behik Potibedon. Barot Sokar Nidehot, Sasta Vivage, Homogra de Hote John Mohuarepora, Pasbosor Vitor Hihokolog, Athais May Pra, Tris Me, Pals Polio Quabo. তার বাবে যাবতীয় প্রস্তুতি চলাইছে এই উদ্দেশ্যে জোরহাট মালোপঠাৰ হোলমৰা খণ্ড প্ৰাথমিক চিকিৎসালয়ত স্বাস্থ্য বিভাগৰ লগতে সমাজ কল্যাণ বিভাগৰ অধীনস্থ সংহত শিশু উন্নয়ন প্ৰকল্পৰ বিষয়া মুখ্য হেবিকা পঞ্চায়তৰ সভাপতি জনপ্ৰতিনিধি শিক্ষা বিভাগৰ বিষয়া কৰ্মচাৰী সমাজকৰ্মী সাংবাদিক আদিৰ উপস্থিতিত এখন সভা 23 মে'ত চিকিৎসালয়খনৰ মুখ্য বিষয়া Dr. Ranjumoni Pathakor Hobapotitot Onustitahoi. Sigisalekonor BPM Prodip Ranjan Hazorikai Pals Polio Podanor Loiko Udiso Porikolponar Homporke Baikakore Sigisalekonor Eleka Bukton Soltut Eklag Bakoto Hazar Hato Ekotor Gorakir Vitore Bice Hazar Pasoru Otik Huinor Pora Pasbosor Hihuase Ehokolok Atais Mirpora Tris Melui Sarizoniakoi Ekuta Dolere Gotito Echo Hat Stanot Pals Polio Podan Koribo E Doltut Saisto Bivagor Sariho Hatigorakri Goton Kora Hoise Yare Duhotinigoraki Ahakormi Aru Echo Ahigoraki Ongon Badikormik Onto Bukto Korilua Hoise Torupori Holmora Puronimati Gorumora Kolbari Oonamuk Dekorgora Debnat Horma Noborasuk Kasogoral Aru Tonkesor Horma চিকিৎসালয়ত একোটাকৈ কেন্দ্র থকাৰ উপৰিও নিমাটিৰ লগতে পূবে আৰু পশ্চিমে বাইপাস তিনিআলিত প্ৰতিষ্ঠা কৰা কেন্দ্ৰত দূৰনিবতীয়া যাতায়াত কৰা লোকসকলে শূন্যৰ পৰা 5 বছৰৰ শিশুক পালস পলিও খোৱাৰ বাবে ব্যৱস্থা কৰা হৈছে সভাখনত উত্তৰ পশ্চিম জোৰহাট সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়া মনোরমা বৰদলৈ 39 নং পঞ্চায়তৰ সভাপতি মিনাক্ষী দলে পাটিৰ 40 নং পঞ্চায়তৰ দীপেন কুতুম 48 নং পঞ্চায়তৰ দীপিকা হৰমাবনিয়া সমাজকৰ্মী ত্ৰিশুল হৈকিয়া অরুণ বৰা পশ্চিম জোৰহাট সাংবাদিক সন্থাৰ সভাপতি ৰমেন হৈকিয়াই পালস পলিও হিহকলক 1985 চনৰ পৰা প্ৰদান কৰি আহুতে হোৱা ত্ৰুটি বিচ্ছুতি যাতে এবাৰ নহয় তাৰ বাবে সতৰ্ক সজাগ হবলৈ পৰামৰ্শ আগবঢ়োৱাৰ লগতে পালস পলিও গ্ৰহণৰ পাছত কমেও আধা ঘণ্টা সময় রোই থকার সময়সূত বহি থাকিব পৰাকৈ সকলো কেন্দ্ৰতেই আখনৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনায় জোৰহাট জিলা প্ৰতিহেদক আসনের প্ৰবন্ধক তলিক্ক কাকতিয়ে বক্তব্য আগবঢ়োৱা সভাত অঙ্গনবাদীৰ মুখ্য হেবিকা ৰূপা বৰাই মিশন লাইভৰ সম্পৰ্কত ব্যাখ্যা কৰি প্ৰতিগৰাকী ব্যক্তিকে খোৱা পানী বৰখনৰ পানী সংৰক্ষণ একক ব্যৱহাৰ্য প্লাষ্টিকৰ ৰোধকৰণ জাবৰ পৃথকীকৰণ শিশুক পৰিপূৰক খাদ্য হেহন কৰোৱাৰ লগতে কনিধানৰ খেতি প্ৰতিজন কিহককে কৰুৱাৰ বাবে উৎসাহিত কৰিবলৈ আহ্বান জনায় সদৌ অসম গ্ৰাম্য পুথিভঁৰাল সংস্থাৰ আজীৱন সভ্যপদ লোৱা চিকিৎসালয়খনৰে ফাৰ্মাচিষ্ট জ্যোতিপ্ৰসাদ দাসক জিলা পুথিভঁৰাল সংস্থাৰ সভাপতিয়ে উক্ত সভাতেই মানপত্ৰ আনুষ্ঠানিকভাৱে প্ৰদান কৰে পালস পলিঅ প্ৰদানত ৰাইজক সহযোগ কৰিবলৈ ডাক্তৰ ৰঞ্জুমণি পাঠকে আহ্বান জনায় Roman Hoika Report, News Now 24/7.